হ্যালো বন্ধু সকল, আজি আপোনালোকে নিশ্চয় গম পাইছে চাগে এই ভিডিওটো আমি কিহৰ ওপৰত আলোচনা কৰিম। ঠিকে ভাবিছে, আজি এণ্ড্ৰইডৰ 5টা বিশেষ এপ্লিকেশ্যনৰ কথা আমি আলোচনা কৰিম, যোনসমূহ দৈনন্দিন জীৱনৰ কাৰণে খুবেই প্ৰয়োজনীয়। ষ্টুডেণ্ট হওক অথবা বিজি পাৰ্চনেই হওক, যিয়ে হওক, আৰু মুঠতে এই এপ্লিকেশ্যনসমূহ আপোনালোকৰ কাৰণে খুব প্ৰয়োজনীয়। গতিকে ভালকৈ চাব ভিডিঅ'টো আৰু আশা কৰোঁ শেষলৈকে চাব। আৰু এই চেনেলটো খুব নতুন চেনেল, গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰক যাতে আমি পৰৱৰ্তী ভিডিঅ'সমূহ আপোনালোকক দেখাবৰ কাৰণে সহায় হয়। গতিকে আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমে আমি যাম প্লে ষ্ট'ৰলৈ, আৰু প্ৰথম এপটো এটা ভিডিঅ' এডিটিং এপ য'ত আপোনালোকে অতি সোনকালে ভিডিঅ'সমূহ এডিট কৰিব পাৰিব, আৰু নামটো হৈছে ভিভা ভিডিঅ'। মোৰ অলৰেডি মোৰ ডাউনলোড কৰি থোৱা আছে, আৰু চাওক ইয়াত 100 মিলিয়ন প্লাছ ডাউনলোডছ আছে। গতিকে অ'পেন কৰিছোঁ। প্ৰথমতে অকণমান টাইম লাগিব, আৰু ইয়াৰ যোনখিনি ফিচাৰ্ছ আছে ফিচাৰ্ছবিলাক অতি ভাল লগা, যেনেকৈ আপোনালোকে শ্লাইড শ্ব' কৰিব পাৰিব, আৰু ভিডিঅ'সমূহ মিক্সআপ কৰিব পাৰিব, বা আপোনালোকৰ মোবাইলত থকা যোনবিলাক ভিডিঅ', যোনখিনি আপোনালোকে নিজৰ মোবাইলেদি ভিডিঅ' কৰিছিলে, সেই ভিডিঅ'সমূহ এডিট কৰিব পাৰিব। আৰু আপোনালোকৰ যোনবিলাক সেই ভিডিঅ'বিলাকত আপোনালোকে এক্সট্ৰাকৈ মিউজিকো এড কৰিব পাৰিব। বহুত ভাল ফিচাৰ আছে। আৰু য'ত এডিট ভিডিঅ' এই অপশ্যনটো যে আছে, এই অপশ্যনটোত যদি আপোনালোকে ভিডিঅ' এডিট কৰে, তাৰ ভিতৰতো আৰু বহুত অপশ্যন আছে, যোনখিনি আপোনালোকে চালে বুজি পাব। আমাৰ ছেকেণ্ড এপটো হৈছে কাৰেণ্ট এফেয়াৰ্ছ এপ, ষ্টুডেণ্টসকলৰ কাৰণে বহুত হেল্পফুল, যোনসকলে কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে। এইটো মোৰ ডাউনলোড কৰি থোৱা আছে, গতিকে অ'পেন কৰোঁ। এয়া চাওক, আহিলে এপ্লিকেশ্যনটো আপোনালোকে ইনষ্টল কৰাৰ পাছত আপোনালোকে নিজৰ গুগল একাউণ্টৰ পৰা ৰেজিষ্টাৰ কৰিব লাগিব, লগতে আপোনালোকে নিজৰ মোবাইল নাম্বাৰটো দিব লাগিব। বহুত ভাল এপ, সকলো ধৰণৰ কাৰেণ্ট এফেয়াৰ্ছৰ নিউজ আপোনালোকে ইয়াত পাব। আমাৰ থাৰ্ড এপ্লিকেশ্যনটো হৈছে হোম ৱৰ্কআউট। এইটো এপ্লিকেশ্যন মানে আমি ঘৰতে থাকি কেনেকৈ আমি ৱৰ্কআউট কৰিব পাৰোঁ, নিজৰ বডিটো মেইনটেইন কৰি ৰাখিব পাৰোঁ, তাৰ কিছুমান এক্সাৰচাইজ দেখুওৱা হৈছে। আজিকালি খুবেই প্ৰয়োজনীয় সকলো ধৰণৰ এক্সাৰচাইজ ইয়াত দেখুওৱা হৈছে। এয়া চাওক সকলো এক্সাৰচাইজ ইয়াত কেনেকৈ কৰিব পাৰি আৰু কিমানবাৰ কৰিব লাগে, সকলো দেখুওৱা হৈছে। আশা কৰোঁ আপোনালোকে এপ্লিকেশ্যনটো ডাউনলোড কৰিব। ফোৰ্থ এপ্লিকেশ্যনটো হৈছে স্নেপচিট। স্নেপচিট এইটো এপ্লিকেশ্যন, এইটো এটা বিশেষকৈ ফটো এডিটিং ছফ্টৱেৰ, য'ত আমি বহুত সোনকালে, বহুত সহজতে, বহুত ভাল ধৰণে আমি ফটো এডিট কৰিব পাৰোঁ। আমি মোবাইলত কেপচাৰ কৰা ফটোখিনিও আমি DSLRত কেপচাৰ কৰা ফটোৰ দৰে আমি বনাব পাৰোঁ। অ'পেন কৰিছোঁ, ফটোখন ছিলেক্ট কৰিব প্লাছ চিনটোত, মই মোৰ ফটো এখন ছিলেক্ট কৰিছোঁ। এয়া দেখিছে বহুতো ষ্টাইল আছে, এইসমূহ এপ্লাই কৰিব পাৰে। আৰু টুলছ দেখিছে, ইয়াত আপোনালোকে বিভিন্ন ধৰণে আপোনালোকৰ ফটোত ফ্ৰেম লগাব পাৰে, ফটোত আখৰ লিখিব পাৰে, বা ফটোৰ কালাৰবিলাক মিলাব পাৰে, কৰ্প কৰিব পাৰে, আৰু বহুতো ফিচাৰ্ছ আছে, য'ত আপোনালোকে যেতিয়া এপ্লিকেশ্যনটো ডাউনলোড কৰিব তেতিয়া আপোনালোকে নিজে গম পাই যাব। আৰু ছেভ কৰিবৰ কাৰণে এক্সপৰ্ট এইটো অপশ্যনটোত টিপি আপোনালোকে ছেভ অপশ্যনটো ক্লিক কৰিব। আমাৰ ফিফ্থ আৰু অন্তিমটো এপ্লিকেশ্যন হৈছে AZ স্ক্ৰীণ ৰেকৰ্ডাৰ। এইটো এপ্লিকেশ্যন, এই এপ্লিকেশ্যনটো মই ব্যৱহাৰ কৰোঁ। এতিয়া আপোনালোকে যোনটো এই ভিডিঅ'টো চাই আছে, এইটো মই স্ক্ৰীণ ৰেকৰ্ড কৰিছোঁ। স্ক্ৰীণ ৰেকৰ্ড কৰিবলৈ মই আচলতে এই এপ্লিকেশ্যনটো ব্যৱহাৰ কৰিছোঁ, গতিকে মই মোৰ এপ্লিকেশ্যন হেৰিৰ পৰাই দেখুৱাই আছোঁ। এইটো চাওক, ছেটিংছত গ'লোঁ, সকলো ধৰণৰ ফিচাৰ্ছ পাব ইয়াত, সকলো ধৰণৰ। আপোনালোকে যেতিয়া ডাউনলোড কৰিব আপোনালোকে নিজে গম পাব। বিশেষকৈ নতুন যোনসকল ইউটিউবাৰ আছে, মোৰ দৰে যোনসকল নতুন ইউটিউবাৰ, তেওঁলোকে নাজানে কি এপ্লিকেশ্যন লাগে স্ক্ৰীণ ৰেকৰ্ড কৰিবৰ কাৰণে। মই দেখুৱাইছোঁ, এইটো চাওক,